আৰু এবাৰ ডিটিপি ডাইক বুলি ডাঙৰকে লিখা আছে আৰু এটা ৰাতিপুৱা উঠি তিনিচুকীয়া যাম ক'ত যাম টিলিঙা মন্দিৰ যাম টিলিঙা মন্দিৰ ঘূৰি মেলি আহি আকৌ ডিব্ৰুগড় জগন্নাথ মন্দিৰ যাম এতিয়া আমি চিলাপথাৰৰ পৰা আহি এফালে ধেমাজি পাই গ'লোঁ ধেমাজি মানে নামি দিলোঁ এতিয়া ইয়াৰ পৰা আমি ডিব্ৰুগড় যাম ডিব্ৰুগড় জগন্নাথ মন্দিৰ যাম বুলি ভাবিছোঁ সবে মানে দুজনমান আমাৰ গ'ল যে ঘৰলৈ যাম কাম আছে বুলি ক'লে ডিব্ৰুগড় এতিয়া আমি ডিব্ৰুগড় যাম জগন্নাথ মন্দিৰ গ'লক ভিডিঅ'টো চাই থাকক আৰু আমি আহি পাই গ'লোঁ এতিয়া বগীবিল ব্ৰিজ আৰু এইফালে চাই লওক বগীবিলৰ নাইট ভিউটো কেনেকুৱা আৰু আহি আমি ডিব্ৰুগড় পাই গ'লোঁ এতিয়া ধেমাজিত থাকিম বুলি ভাবিছিলোঁ কিন্তু ধেমাজিত থকা নহ'ল ডিব্ৰুগড় আহিম বুলি ক'লেতো ছাডেন প্লেন বনালে তো আহি গ'লোঁ ডিব্ৰুগড় এতিয়া হোটেলত থাকিম আজি ইয়াত তাৰপৰা কালি মৰ্ণিং জগন্নাথ মন্দিৰ যাম চাই আছোঁ কোনটো হোটেল লওঁ আৰু এইটো গাড়ী বুক কৰি আমি আহিলোঁ এতিয়া মানে নাযাওঁ বুলি কৈ আছিলোঁ তো জগন্নাথ মন্দিৰ চাম চাম বুলি কৈ লৈ আহিলে তো আজি ডিব্ৰুগড়ত থাকিম কালি মৰ্ণিং জগন্নাথ মন্দিৰ চাই আকৌ টিলিঙা মন্দিৰো যাম বুলি কৈ আছে তো চাই লওঁ কি হয় টাউন পাই গ'লোঁ এফালে ডিব্ৰুগড় টাউনত আছোঁ এতিয়া আৰু আজি ইয়াতে ৰুম লৈ থাকিম তাৰপিছত কালি মৰ্ণিং জগন্নাথ মন্দিৰ যাম তাৰপিছত যদি টাইম হয় তিনিচুকীয়া যোৱাৰ কথাও কৈ আছে টিলিঙা মন্দিৰো গৈ আহিব পাৰোঁ ঠিক নাই এতিয়া হোটেল যাওঁ ৰুম বিচাৰি আছোঁ আৰু এইটো ৰুম লৈ ল'লোঁ আমি আৰু মানে এইটো ৰুম লৈ ল'লোঁ ৰুমটো মজাই আছে বোলে চাই লওক কেনেকুৱা চালিয়া ৰুম তাৰপৰা কালি ৰাতিপুৱা মানে আমি টিলিঙা মন্দিৰ যাম বুলি ক'লে ৰাহুলে তো ৰাতিপুৱা টিলিঙা মন্দিৰ যাম তাৰপিছত তিনিচুকীয়া যাম আজি মানে ডিব্ৰুগড়ৰ পৰা তিনিচুকীয়া যাম তাৰপিছত আহি এইফালে আহোঁতে জগন্নাথ মন্দিৰ সোমাই যাম তাৰপিছত ট্ৰেইনত যাম কাইলৈ ঘৰলৈ তো ৰাহুলে মানে বহুত ফ'ৰ্চ কৰিলে তো যাবলৈ মন্দিৰ দৰ্শন কৰে বুলি আজি আমি মানে কি গম পাইছে না কিবা এটা উদ্দেশ্যত আহিছোঁ দৰ্শন কৰিম বুলি সেইকাৰণে আহিছোঁ ইয়াত ৰুম ল'লোঁ ডিব্ৰুগড়ত দেৱিকা হোটেল বহুত ভাল হোটেল আছে আপোনালোকে আহি থাকিব পাৰে ৰেষ্ট কৰিব পাৰে আৰু মেনেজ কেনেকৈ কৰিলোঁ কৈ দে পাঁচজনকে মেনেজ হৈ গ'ল অলপ প্ৰব্লেম হ'ল হোটেলটো বিচাৰক কিন্তু একো তেনেকুৱা টেনশ্যন নাই হোটেলত বহুত ভাল হোটেল আছে আৰু ৰাতিপুৱা উঠিম তিনিচুকীয়া যাম ক'ত যাম টিলিঙা মন্দিৰ যাম টিলিঙা মন্দিৰ ঘূৰি মেলি আহি আকৌ ডিব্ৰুগড় জগন্নাথ মন্দিৰ যাম জগন্নাথ মন্দিৰত ঘূৰি মেলি আহি ভাত পানী খাই 4:27 ট্ৰেইন আছে আমাৰ ট্ৰেইনত উঠিম আৰু সন্ধিয়া ৰাতি গহপুৰ পাই যাম গহপুৰ পাই যাম থেংক ইউ তো কালিৰ প্লেনকেইটা সেইকেইটা আছে আৰু কালি গৈ দেখুৱাই আছোঁ আৰু আপোনালোকক তো কালিৰ ভিডিঅ'কেইটা চাব আৰু আৰু ৰুমৰ পৰা এতিয়া ওলাই গৈ আছোঁ আমি ৰুমৰ পৰা চেক আউট কৰিম এতিয়া অংকিত বেগটো লওক আৰু কালি ইয়াতে থাকিলোঁ আমি তো আজি এতিয়া ৰাতিপুৱা জগন্নাথ মন্দিৰ যাম আৰু এতিয়া চেক আউট কৰি আমি জগন্নাথ মন্দিৰলৈ ওলাই গৈ আছোঁ লাহে লাহে আৰু ৰাতি বঢ়িয়াকৈ থাকিলোঁ তাৰপিছত আজি এতিয়া ওলাই পেলাই টেম্পু লৈ পেলাই যাব লাগিব বোলে জগন্নাথ মন্দিৰ ব'লক তাত গৈ দেখুৱাওঁ আৰু এতিয়া জগন্নাথ মন্দিৰ যাওঁ এতিয়া এইফালে সিহঁতেও ওলাই গৈছে গা পা ধুই পুৰা বহুত দিনৰ পিছত গা ধুইছে আজি আৰু আমি গৈ আছিলোঁ জগন্নাথ মন্দিৰ কিন্তু ছাডেনলি প্লেনটো চেঞ্জ হৈ গ'ল তো ডিটিপি ডাইকটো চাই যাওঁ বুলি ভাবিলোঁ ওচৰতে আছিলে ডিব্ৰুগড় টাউনৰ তো ডিটিপি ডাইকটো চাই পেলাই আমি জগন্নাথ মন্দিৰ ওলাই দিম আৰু এতিয়া আহি পাই গৈছোঁ আমি ডিব্ৰুগড় আৰু এইফালে চাই লওক এইফালে ডিটিপি ডাইক পাই গৈছোঁ আৰু ব'লক ওপৰলৈ উঠি যাওঁ চাওঁচোন কি কি আছে এইফালে তো ব'লক ভিডিঅ'টো চাই থাকক এইফালে দেখাই আছোঁ মই আপোনালোকক ডিটিপি ডাইক হৈছে এটা মথাউৰি যোনটো বাৰিষাৰ সময়ত ব্ৰহ্মপুত্ৰৰ পৰা ডিব্ৰুগড় টাউনটোক বচাই ৰাখিবলৈ বনোৱা হৈছে 1950 চনত যেতিয়া বহুত ডাঙৰ ভূমিকম্প এটা হৈছিল অসমত তেতিয়া ব্ৰহ্মপুত্ৰখনে ডিব্ৰুগড় টাউনৰ
টাউনৰ ওচৰে পাজৰে থকা এৰিয়াখিনিত মানে বহুত ক্ষতি কৰিছিলে আৰু তেতিয়াই 1954ৰ পৰা 1955ৰ ভিতৰতে এটা মথাউৰি বনোৱা হ'ল যোনটো ডিটিপি ডাইক ডিব্ৰুগড় টাউন প্ৰটেকশ্যন ডাইক আৰু সেইটো হৈ গ'ল আপোনাৰ 8.4 কিলোমিটাৰ দীঘল আৰু এইফালে চাওক এইফালে দোকান চোকান অলপ আছে আৰু এইফালে ডিটিপি ডাইক বুলি ডাঙৰকৈ লিখা আছে আৰু এইফালে চানা পাই যাব এইফালে আইচক্ৰীম পাই যাব ফ্ৰীতে নাপায় আৰু চানা দোকান আইচক্ৰীম হয় তো এইফালে আহি ফুৰিব পাৰে অকণমান আৰু এইটো 8.4 কিলোমিটাৰ দীঘল হয় তো এইফালে মৰ্ণিং ৱাক কৰিব পাৰে ইভিনিং ৱাক কৰিব পাৰে আৰু এইফালে এইফালে গৈ চাওঁচোন কি হৈ আছে আগত আৰু আগফালে গৈ পেলাই চাওঁ কি আছে আৰু এইফালে যদি অলপ সোমাই যাওঁ এইফালে পাৰলৈ যাওঁ এইফালে ছাইডত কি কি আছে চাওঁ আৰু এইফালে ভাবিছিলোঁ পাৰ্কৰ নিচিনা কিবা আছে নেকি বুলি তো একো নাই তেনেকুৱা এইফালে বহিব পাৰে একদম পূৰা বতাহ মাৰি থাকে ব্ৰহ্মপুত্ৰ পাৰত তো মানুহ অলপ আহিছে এতিয়া সন্ধিয়া টাইমত আহিলে বেছি ভাল লাগিলে হয় আৰু গ'লোঁ আগফালে গৈ দেখুৱা আছে এইফালে চাই লওক পানী পূৰা বাঢ়ি গৈছে এতিয়া এইফালে মাছ মাৰি আছে পানী চাওক কিমান বাঢ়ি গৈছে এতিয়া Thinking first of what did be die god hell if I wanna make you mine girl gone baby how so time with type or cause how this my what I talking to side god thinking first of what did be die god hell if I wanna make you mine girl gone baby how so time with type or cause how this my what I talking to side god Hora takim to side out misano komoy asilu suicidal atoy ahi mur dhorilo hat ko paila toy mur jibonor ride out hobi toy mur boni aru moy ture clyde hom hoisu moye dikte